জেহিন নমস্কার সকলকে স্বাগতম জানালে সীমান্তত টেনশন সকলোই তো বন্ধু বান্ধবী সকল আসাম কামাণ্ডৰ কাট অফ এইবাৰ কিমান যাব মানে ফাইনেল কাট অফ কিমান যাব বা ফিজিকেল কাট অফ কিমান যাব যিহেতু এইবাৰ পোষ্ট যথেষ্ট কম 156 টা পোষ্ট আছে বাকী 8টা মানে রিজার্ভেশন আছে তো রিজার্ভেশন সেইকেইটা হৈছে স্পোর্টস কেটেগরি তো যিসকলৰ মানে স্পোর্টসৰ মানে সার্টিফিকেট আছে তো তেওঁলোকৰ সেইকেইটা রিজার্ভেশন আছে তো বাৰু আজি আসাম কামাণ্ডৰ মানে কাট অফ কিমান যাব সেইটো অকণমান কৈ দিম আপোনালোকক গতিকে ভিডিঅ'টো হ'বলৈকে চাই থাকিব তেন্তে বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল চাওক ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ কাৰণটো কিয় আসাম কামাণ্ডৰ কাট অফ কিমান যাব তো সেইটো কোনেও ক'ব নোৱাৰে যিহেতু এইবাৰ পোষ্ট বহুত কম আছে আৰু যোৱাবাৰ আমাৰ মানে পোষ্ট বেছি আছিল কাৰণে মানে কাট অফটো অকণমান কম গৈছে কিয় মানে আমাৰ জেনেৰেল কেটেগৰীৰ কথা কৈছোঁ তো জেনেৰেল কেটেগৰীসকলৰ মানে 63+ গৈছে মানে যিটো চাইকমেট্ৰিক টেষ্টৰ কাট অফ এটা মাৰিছিল তো 63+ গৈছে সেইটো ফিজিকেল কাট অফ আৰু ST/SCসকলৰ 61-62+ গৈছে আৰু EW-সকলৰ তো বহুত কম গৈছে তো আৰু লাষ্টতো মানে যেতিয়া চাইকমেট্ৰিক টেষ্ট হৈছিল তো সকলৰ 63+ মাৰ্ক আছে তো তেওঁলোকৰ মানে ভাইবা যদি বেয়া হৈছে 4 পাইছে 5 পাইছে তো তেওঁলোকৰ তথাপিও মানে চাকৰি হোৱা নাই আৰু কিছুমানে যদি 63 যায় পাইছে তেওঁলোকে যদি সোমাইছে মানে চাইকমেট্ৰিক টেষ্ট দিব তো তেওঁৰ যদি চাইকমেট্ৰিক টেষ্ট ভাল হৈছে তো তেওঁ ছিলেকশ্যন পাই গৈছে তো এইটো নাভাবিব যে মানে কাট অফ কিমান যাব ফিজিকেল কাট অফ যিহেতু আপোনালোকে ৰানিং কৰিব লাগে এইটো মনত কেতিয়াও নানিব যে কাট অফ কিমান যাব প্ৰথমতে আপোনালোকে ফিজিকেলটো ভালদৰে মানে পাছ কৰি লওক একদম টপ দেখাবলৈ চেষ্টা কৰক যাতে সকলোতকৈ মাৰ্ক বেছি পায় আৰু মই আগতে কৈছোঁৱেই যে যিহেতু ষ্টেট ৱাইজ হয় তো কাট অফটো অকণমান কম যোৱা চান্স থাকে তো তাৰে কাৰণে আপোনালোকে ভালদৰে ফিজিকেলটো কৰক বৰ্তমান ভালদৰে লং জাম্প মাৰক ৰানিং মাৰক লং জাম্পৰ ভিডিঅ' মই দি আছোঁ অহাকালি আৰু লগতে 100 মিটাৰ মাৰক চিনাম মাৰক ভালদৰে তো 83 ভিতৰত আপোনালোকে এতিয়া কিমান পালে মানে চাইকমেট্ৰিক টেষ্ট দিব পাব তো চাওক মোৰ মতে যিহেতু এইবাৰ পোষ্টো কম তো মোৰ মতে এইবাৰ 66 বা 67+ পালে মানে চাইকমেট্ৰিক টেষ্ট দিব পাৰিব কাৰণ মানে পোষ্টো বহুত কম আৰু ল'ৰা এইখিনি ল'ৰাই মানে 66+ মানে সকলোৱে পায়ে প্ৰায়ভাগে তো তাৰে কাৰণে আপোনালোকে ফিজিকেলটো ভাল কৰক ৰানিঙত ভাল ফল দেখাব লাগিব আৰু লগতে লং জাম্প ভালদৰে মাৰিব লাগিব আৰু এইটো নহয় যে মানে 66 সকলোৱে পাব তো 66 পাবলৈ চেষ্টা কৰক যদি 66+ থাকে তো তেতিয়াহ'লে চাইকমেট্ৰিক টেষ্ট দিয়াৰ এটা চান্স থাকে তো তাৰে কাৰণে ভালদৰে ফিজিকেলটো দিব এতিয়া আৰু কাট অফটো কেতিয়া মাথা মাৰি নামাৰিব যে কাট অফ কিমান যাব কাৰণ কাট অফ কিমান যাব সেইটো কোনেও ক'ব নোৱাৰে যদি সকলোৰে ফিজিকেল বেয়া হয় যদি বেছি মাৰ্ক ফিজিকেলত নাপায় সকলোৱে তো তেতিয়া 60+ পালেও মানে পাব তো সেনেকুৱা কথা তো কাট অফটোৰ কথা কোনেও ক'ব নোৱাৰে হয়তো বেছিও যাব পাৰে হয়তো ভালে যাব পাৰে যদি ল'ৰাসকলে বেছি নম্বৰ পায় তেনেহ'লে বেছি যাব যদি কম নম্বৰ পায় ল'ৰাসকলে তেতিয়াহ'লে কম যাব তো তাৰে কাৰণে কাট অফটো মাথা নাথাকিব তো ভালদৰে ফিজিকেলটো তৈয়াৰী কৰক যিহেতু এপ্লাই ষ্টাৰ্ট হ'বই আৰু এই দুইদিনত তো এপ্লাইটো ভালদৰে কৰক আৰু লগতে এতিয়া বহুত বেছি জোৰ দিয়ক ৰানিঙত তো ৰানিং লং জাম্প চিন আপ এইবিলাকত ভালদৰে গুৰুত্ব দিয়ক তো তেতিয়াহে মানে চাইকমেট্ৰিক টেষ্ট দিব পাব আৰু কেনেকৈ মাৰ্ক বেছি পায় তো সেইটো চিন্তা কৰক কাট অফৰ কথা চিন্তা নকৰিব কাৰণ কাট অফৰ কথা চিন্তা কৰিলে এটা ডিমটিভেট হৈ যায় তো সেইকাৰণে মানে কাট অফ কিমান যাব তো সেইটো কোনেও ক'ব নোৱাৰে যদি ল'ৰাই মাৰ্ক বেছি পায় বেছিয়ে যাব কাট অফ যদি কম পায় তেনেহ'লে কম যাব তো এইটোৱে কথা তো এইটোৱে কাট অফৰ ভিডিঅ' আপোনালোকে মোক বহুত কমেণ্ট কৰি আছে কাৰণে এইটো ভিডিঅ' বনাইছোঁ তো ভালদৰে মই ক্লিয়াৰ কৰি দিলোঁ যে কাট অফৰ কথা কোনেও ভালদৰে ক'ব নোৱাৰে অনুমানিকো ক'ব নোৱাৰে কোনেও কাৰণ যদি ল'ৰাই মাৰ্ক বেছি পায় তেনেহ'লে বেছি যাব যদি কম পায় তো কম যাব তো এইটোৱে কথা আপোনালোকে ভালদৰে ফিজিকেলটো তৈয়াৰ কৰক এতিয়া তো নেক্সট ভিডিঅ' আহি আছে লং জাম্প মেডিকেল এনেকৈ ভিডিঅ' আহি থাকিব আপোনালোকে চাব বুলি আশা কৰিলোঁ আৰু আজিলৈ এইখিনি আছে ভিডিঅ' চবে ধন্যবাদ জয় হিন্দ বন্দে মাতৰম।